কি হব এতিয়া দেউতাক মই কেনে কই কও যে মই যে মই ড্রাগস লও কেনে কই কও মই তা ধ্বংস পথলৈ গৈ আছো কেনে কই কও যে মোৰ লগৰ হামিদ ড্রাগস আসক্তিৰ বাবে মৃত্যুক আকোৱালি ললে কেনে কই কও কি কৰো হে ভগৱান মোক সাহস দিয়া আজি আজি যে নহওঁ মই দেউতাক ক'বই লাগিব দেউতাই মোক মাৰিলেও মাৰক ঘৰৰ পৰা উলিয়াই দিলেও দিয়ক আজি কিন্তু মই দেউতাক ক'বই লাগিব অঁ মই মই দেউতাক ক'বই লাগিব কি হ'ল দেউতা কি হ'ল নাই নকওঁ কিয় কি হ'ল দেউতা মোৰ মানে তোমাৰ লগত কথা দুটামান আছিল কি কথা আছে নকওঁ কিয় মই চোন তোৰ ওচৰতে আছো মানে দেউতা মানে কি মানে মানে কৰি আছ মানে দেউতা মই ডাকছো কি ধামালি কৰিব সঁচা কথা দেউতা সঁচা কথা মই মই ডাক সেৱন কৰোঁ ঘৰৰ টকা পইচা যে চোৰ হয় সেইবোৰ মই চোৰ কৰোঁ আৰু চোৰ কৰি মই ড্ৰাগছ কিনো দেউতা শুন তই খালি ডেকা ল'ৰা তোৰ নিজৰ দুখতেই হওক লাগে সংগৰ দুখতে পৰিয়েই হওক তই যি কৰিবলগীয়া আছিল কৰিলি কিন্তু এতিয়া তই এতিয়া তই ভাল হ'ব লাগিব তই সংশোধন হ'ব লাগিব দেউতা মই আপোনাক কথা দিছোঁ মই আজিৰ পৰা আৰু সেইবোৰ ড্ৰাগছ সেৱন নকৰোঁ মই আপোনাক কথা দিছোঁ মই মই সংশোধন হ'ম দেউতা মই আপোনাক কথা দিছোঁ শুন বাবা তই অপৰাধ কৰিছ সেইটো সঁচা কথা কিন্তু তই যে সংশোধন হ'বলৈ বিচাৰিছ সেইটো আটাইতকৈ ডাঙৰ কথা গতিকে তোক আৰু যিসকলে ড্ৰাগছ আদি নিচাযুক্ত দ্ৰব্যৰ প্ৰতি আকৰ্ষিত সেইসকলক কৈছোঁ নিজৰ বেয়া অভ্যাসবোৰ এৰি পৰিয়ালৰ লগতে নিজৰ দেশখনক আগুৱাই নিয়াত সহায় কৰক ড্ৰাগছক নহয় জীৱনক আকোৱালি লওক